So hello everyone, welcome to other 247 Northeast official channel. Aji ami DHS and other exams, especially DHS or previous year or junkini questions ase hekini analysis kori 8 session to ami loi ahiso. Thik ase? So mixed question thakibo. Ami previous year or questions paper question papers bur sai meli loi ahiso plus belag belag exams oru kisuman ami questions yet disu. Thik ase? So let's start day 1 or ami general awareness aru Assam GKSAM. Thik ase? Amar hatol ase homoy ami day 1 day 2 ke exam aru ami DHS or exam to target kori. So, tar agote moi apnalokor logot eta quotation share koribo bisaru. You can't stop someone who is hungry for a better life. Hoyne ami kak rakhabo nwaru jar sokut mane he hungerness tu thake je moi etu korime ami hetu manuh kete rakhabo nwaru je toy nwaro ba kiba mane eta story ase no je heri kaso eta goi asile uthi asile pahar and he kola asile deep asile to manuh bure tak theory ase koi ase je toy nwaro nwaro kintu he ekdam uthi gol aru ki hol ami mane iar pora ki hikibo parim je আমি ডিফ হব লাগিব সামটাইমস পিপল আর সো নেগেটিভ নাও ডেজ ন কিছুমান মানুহে আমাক আহি কৈ দিব পাৰে বা রিলেটিভে কি কৰি আছো লাইফটো এনে মনে বেয়া কৰি আছো বাট মানে আপুনি ডিস্ট্ৰেক্ট নহব ইউ নো ইয়ৰ ৱৰ্থ আপুনি জানে আপুনি কি হয় আৰু আপুনি এদিন আপোনাৰ যোনটো গোল হেতু এচিভ কৰিব পাৰিব বাট কি হব লাগিব আপোনাৰ হে হাংগাৰটো থাকিব লাগিব হে হাংগাৰটো হলে হে হব সো আমি চাব পাৰিছো গুড ইভিনিং ম্যাম কিবা এটা खबर पालो फैमिली बहुत दुखे अच्छा अच्छा यस थैंक यू फॉर योर सिंपथी एंड हाय मैम के बहुते दिसे अमर लाइव बहुत आहिसे ठीक आसे हाय हेलो सो लेट्स स्टार्ट आज रे सेशन टू ऑलरेडी आमी 23 जन कनेक्ट होलु हेलो एवरीवन ओके सो लेट्स स्टार्ट स्टार्ट करा आगते आमी स्क्रीनत की देखिसु अमेजिंग मींस अमेजिंग बिगिनिंग माने मे बिगिनिंग तो आमी अमेजिंग करू बोलो आमी अमेजिंग केनेके करिम आमी अमेजिंग करिम आमी निजर जुनखिनी कोर्सेस आसे जुनखिनी आमार फाइनल डेस्टिनेशन पाबोले आमी जिखिनी प्रिपेयर करिबो लैबो हे प्रिपेयर करिबोले आमाक कि लैबो ভাল এটা কোর্স লাগিব কোর্সটো কোড পাবো আপুনি আড্ডা 247 অ অফিশিয়াল এপত পাবো বারে বারে কই আছো আপোনালোক আড্ডা 247 অর জুনটো অফিশিয়াল এপ আছে তাত আপোনালোকে কিন্তু বহুত ধৰণৰ কম্পিটিটিভ এক্সাম দিবলৈ সকলো ধৰণৰ কোর্সেস বৰ এভেইল কৰিব পাৰিব আৰু আপোনালোকে যদি মোৰ কোডটো ইউজ কৰে আপোনালোকে ডিসকাউন্টটো পাবো সো লেটস স্টার্ট DHS exam or notification to pass on 15th May ebu huni asu kintu sure to etel ke hua nai so ma kali eta generic video loi ahim apnalukor karone jot ami ebu discuss korim ketia hobo keneke hobo right so let's start prothom question to ki ase who was known as modern monu অপশন এ মহাত্মা গান্ধী অপশন বি ডক্টর বি আর আম্বেদকর অপশন সি নেতাজি সুভাষ চন্দ্র বোস এন্ড অপশন ডি নন অফ দ্য অ্যাবোভ নটা সো আপোনালোকে ইয়াৰ কৰেক্ট আনসারটো দিওক আৰু আজি মই আপোনালোকৰ কাৰণে এটা সারপ্রাইজ ৰাখিছো ঠিক আছে সারপ্রাইজটো হৈছে আজি পৰা মানে কি অবিয়াসলি আমাৰ সেশনবোৰ ভাল গৈ আছে আপোনালোক বহুতে আমাৰ লগত কানেক্ট হ'ব পাৰিছে সো আপোনালোকে আজি মোৰ এই সেশনটো শেয়ার কৰক আপোনালোকে যিমান পাৰে শেয়ার কৰক স্ক্রিনশট ৰাখক যোনজনে সবতছে বেছি শেয়ার কৰিব তাৰ তেওঁ কাৰণে মোৰ সত লাষ্টত এটা সারপ্রাইজ আছে সো আপোনালোকে শেয়ার কৰক প্লাস স্ক্রিনশট ৰাখিব লাগিব ঠিক আছে সো আজি আপোনালোকে কে শেয়ার কৰক মোৰ সেশনটো বিকজ ডিএইচএছ ৰ আমি আজি স্টার্ট কৰি দিছো সো আমাক বেছি ষ্টুডেন্টছ লাগে ৰাইট আমি বেছি কানেক্টিভিটি বিচাৰো সো ইয়া ৰাইট আনসারটো কো মডাৰ্ণ মনু কাক কোৱা হয় হু ওয়াজ নোন এজ মডাৰ্ণ মনু অপশন এ মহাত্মা গান্ধী অপশন বি বি আর আম্বেদকর অপশন সি নেতাজি সুভাষ চন্দ্র বোস অপশন ডি নন অফ দ্য অ্যাবোভ
থাকিব থাকিব, কেলে তুমি আমার এটা ভিডিঅত ৰিজিত ছাৰে যে হেৰি কি কয় কি আহিব সিলেবাস সেইবোৰ কৈ দিছে নহয় ধুনীয়াকে, তুমি সেইবোৰ চোৱা। পিংকিয়ে কৈছে বি, যুগলে কৈছে, বহুতে কৈছে বি, ৰাইট? সো ইয়েছ, বি ইজ দ্য কাৰেক্ট আনচাৰ। আপোনালোকে সবে চেশ্যনটো শ্বেয়াৰ কৰি গৈ থাকক, মই আপোনালোকক লাষ্টত এটা ছাৰপ্ৰাইজ দিম। আৰু আজি এই চেশ্যনটো কিন্তু বহুত ইম্পৰ্টেণ্ট চেশ্যন, আমি ষ্টাৰ্ট কৰোঁ ন? সো অপশ্যন বি, বি আৰ বি ডক্টৰ বি আৰ আম্বেদকাৰ ইজ দ্য ৰাইট আনচাৰ। বি আৰ Ambedkar is known as modern Monu of India because he drafted the Hindu code bill. Acha, etia eta notun bostu yat janibologi ahile, Hindu code bill hoy ki? Right, Hindu code bill or bikhoye janim, tar agote আমি এজন মহান ব্যক্তিৰ নাম ললো আজি, ডক্টৰ বি আৰ আম্বেদকাৰ। তেওঁৰ এটা এনেকুৱা কোট আছে যোনটো মানে ডিফাইন কৰে যে সেই মানুহজন কি হয়, তেওঁ পাৰ্চনেলিটিটো ডিফাইন কৰে। সেই কোটটো হৈছে, আই মেজাৰ দ্য প্ৰগ্ৰেছ অফ আ কমিউনিটি বাই ডিগ্ৰী অফ প্ৰগ্ৰেছ হুইচ উইমেন হেভ এচিভড। মানে তেওঁ এটা কমিউনিটিৰ প্ৰগ্ৰেছ কিমান হৈছে, কিমান প্ৰগ্ৰেছিভ, সেইটো কাৰ পৰা ডিফাইন হয় বুলিকে কৈছে। এগৰাকী মহিলাই কিমান প্ৰগ্ৰে মানে নিজৰ লাইফত প্ৰগ্ৰেছ কৰিছে, কিমান তেওঁ এচিভ কৰিছে, মানে যোনটো ঘৰত বা যোনটো দেশত মহিলাসকল মানে ইণ্ডিপেণ্ডেণ্ট হয় সেইটো দেশক আমি কি বুলি কওঁ, সেইটো দেশক আমি সদায় এটা ছাকচেছফুল দেশ বুলি কওঁ, হয় নাই? নাৰী, য'ত নাৰী শক্তি আছে সেইটো ছাকচেছফুল কাণ্ট্ৰি বুলিকে আমি মানো। হি ৱাজ আ ফেমিনিষ্ট। আচ্ছা, এতিয়া নতুন টার্ম এটা আহিলে, এইটো বিষয়ে অলপ দীঘলকে কম, আপোনালোকে সেশনটো তেতিয়ালৈকে শেয়ার কৰি লওক, এণ্ড আমি তাৰপিছত লাহে লাহেকে ষ্টাৰ্ট কৰিম, ঠিক আছে? আৰু এইখিনি জানিবলগীয়া কথা, সো কি হল, তেওঁ ফেমিনিষ্ট আছিলে। ফেমিনিষ্ট মানে কি, ফেমিনিজম কি হয়, ফেমিনিজম মানে হৈছে যে মেন আৰু উইমেনছ আৰ ইকুৱেল, আমি সকলোবোৰ ইকুৱেল, তেওঁ এইটো কথা মানিছিলে। আৰু তেওঁ এইটো কথা মানাৰ কাৰণে এটা বিল উলিয়াইছিলে, হিন্দু কোড বিল বুলি কোৱা হয়, যাৰ বিষয়ে আমি এতিয়া জানিবলৈ গৈ আছো, ঠিক আছে? সো হিন্দু কোড বিলত কি আছিলে, তেওঁ মানে মহিলাসকলৰ যোনবোৰ অধিকাৰ, সেই অধিকাৰবোৰৰ কাৰণে এই বিলটো স্পেচিয়েলি বনাইছে। এইটো এনেকুৱা এটা কুৱেশ্যন ন, হিন্দু কোড বিল, এইটো এটা এনেকুৱা টপিক হয় যোনটো আমি UPSCত অহা দেখো, APSCত অহা দেখো, SSCত অহা দেখো, কোনো এটা এনেকুৱা এক্সাম নাযায় য'ত আমি এনেকুৱা ধৰণৰো কুৱেশ্যন পাম, হু ৱাজ নোন এজ মডাৰ্ণ মনু, আৰু আমি কেনেকুৱা ধৰণৰ কুৱেশ্যন পাম যে তোমাৰ ধৰি লোৱা বিল বিল অফ সৰি হিন্দু কোড বিল, হিন্দু কোড বিলটো কোনে ড্ৰাফ্ট কৰিছিলে, আৰু কিয় তেওঁক মডাৰ্ণ মনু কোৱা হয়, অবভিয়াছলি ড্ৰাফ্ট কৰাৰ কাৰণে কোৱা হয়। সো এই বিলখনত কি আছিলে, এই বিলখনত মহিলাসকলৰ অধিকাৰ আছিলে, মানে পুৰুষে যদি মহিলাসকলৰ ওপৰত অত্যাচাৰ কৰে তেতিয়া তেওঁলোকে মানে ডিভৰ্চ দিব নোৱাৰে, এনেকুৱা প্ৰথা আছিলে আগতে। কিন্তু এই বিলখনে সেই প্ৰথাটো আঁতৰালে। তাৰপিছতে পেটাৰনেল প্ৰপাৰ্টিজ যোনবোৰ আছিলে মহিলাসকলৰ, সেইটোত মানে কোনো ভাগ নাছিলে, তো সেইটো অধিকাৰটো তেওঁ দিয়ালে আমাক। তাৰপিছতে আৰু এটা অধিকাৰ আছে যে পুৰুষে মানে যিমান বিয়া পাতে, আগতে ধৰি লওক আপোনাৰ অকমান মেল ডমিনেন্স ছচাইটি আছিলেতো, তো পুৰুষে যিমান বিয়া নাপাতক, কিন্তু মহিলা উইডোৱে বিয়া পাতিব নোৱাৰে, মানে বিধৱা মহিলাই বিয়া পাতিব নোৱাৰে। সো এইবোৰ কিছুমান বস্তু তেওঁ অঁতৰালে আৰু এই হিন্দু কোড বিলটো আনিলে। এইটো বহুতে অপোজ কৰিলে, মানে সেইটো এৰাৰ, এইটো এটা হট টপিক আছিলে, এইটো এটা খুব ইম্পৰ্টেণ্ট এণ্ড হট টপিক আছিলে, ঠিক আছে? সো যোনবোৰ হিন্দু মেৰিজ এক্ট, হিন্দু ছাকচেশ্যন এক্ট, হিন্দু মাইনৰিটি এণ্ড গাৰ্ডিয়ানছ এক্ট, হিন্দু এডপশ্যন এণ্ড মেইনটেনেঞ্চ এক্ট, এই চববোৰ হিন্দু কোড বিলত সোমাই আছে। সো এইটো এটা বহুত ইম্পৰ্টেণ্ট টপিক হয়, ইয়াৰ বিষয়ে যদি আপোনালোকে আৰু জানিব বিচাৰে মোক কমেণ্ট কৰিব, মই এক্সট্ৰাকে ভিডিঅ' বনাম। সো মুভিং ফৰৱাৰ্ড, হু ৱাজ দ্য ফাৰ্ষ্ট মোগল এম্পায়াৰ অফ ইণ্ডিয়া, আপোনালোকে কমেণ্ট কৰিব। আপোনালোকে সকলোৱে কমেণ্ট কৰিব, অপশ্যন এ মেহেৰ আল নেচা, অপশ্যন বি ৰাজিয়া বেগম, অপশ্যন চি বেগা বেগম, অপশ্যন ডি নন অফ দ্য এবভ। আপোনালোক সকলোৱে কমেণ্ট কৰিব। টু বি বুলিকে কৈছে ৰূপম বৰুৱাই। আৰু কোনে ক'ব আনচাৰটো? বিদ্যুতে কৈছে এ, পনিশৰে কৈছে বি, বাবুলে কৈছে বি, সো বহুতে আপোনালোকে বি কৈছে। বিটোৰ এটা কাহিনী আছে, সেই কাহিনীটো আপোনালোকে নিজে ক'ব লাগিব, মই ইয়াৰ আনচাৰহে ক'ম আজি। ইয়াৰ আনচাৰটো হৈছে অপশ্যন এ, অপশ্যন এ মেহেৰ আল নেচা ইজ দ্য ৰাইট আনচাৰ। তেওঁৰ আৰু এটা নাম আছে নূৰ জাহান, নূৰ জাহান বুলিও কোৱা হয় তেওঁ। তো তেওঁ কোন আছিলে, শ্বি ৱাজ দ্য ফাৰ্ষ্ট মোগল, উইমেন মোগল এম্পায়াৰ, চৰি হা, উইমেন
ইয়াত উইমেন হ'ব, উইমেন মোগল এম্পেৰাৰ আছিলে তেওঁ, নূৰ জাহান বা মেহৰাল নিচা। মুভিং ফৰৱাৰ্ড, আচ্ছা বুজা নাই অলপ প্ৰশ্নটো, কোনটো প্ৰশ্ন বুজা নাই বসন্ত, তুমি প্ৰশ্ন কোনটো বুজা নাই তুমি মোক কৈ দিয়া, মই বুজাই দিম। মুভিং ফৰৱাৰ্ড, হু ৱাজ দ্য লাষ্ট ৰুলাৰ অফ বৰ্মা ডাইনেষ্টি অফ কামৰূপ কিংডম? অপশ্যন এ পুষ্য বৰ্মা, অপশ্যন বি মহেন্দ্ৰ বৰ্মন, অপশ্যন চি সুপ্ৰতিষ্ঠিলা বৰ্মন, অপশ্যন ডি ভাস্কৰ বৰ্মন। ইয়াৰ আনচাৰটো ৰূপমে দিছে 3D বুলিকে। আৰু কোনে আনচাৰ দিব, আপোনালোকে যোনে যোনে আনচাৰ দিয়ে এলং উইথ কুৱেশ্যন নাম্বাৰ আনচাৰ লিখক, ঠিক আছে? ভাস্কৰ বৰ্মন হীৰকে কৈছে, পনিশৰে কৈছে, বিশ্বজিতে কৈছে, বাবুলে কৈছে ভাস্কৰ বৰ্মন বুলি। চ' ইয়েছ, আমি ৰাইট আনচাৰটো পালো, অপশ্যন ডি ভাস্কৰ বৰ্মন ইজ দ্য কাৰেক্ট আনচাৰ। তেওঁ কি আছিলে, তেওঁ লাষ্ট ৰুলাৰ আছিলে, ক'ৰ আছিলে, বৰ্মা ডাইনেষ্টি অফ কামৰূপা কিংডম, ঠিক আছে? চ' ইউ গাইজ ন' মাই নেচাৰ, মই এতিয়া লাষ্ট সুধিলো তো অবভিয়াছলি ফাৰ্ষ্ট সুধিমেই, আপোনালোকে ফাৰ্ষ্ট ৰুলাৰ কোন আছিলে বৰ্মা ডাইনেষ্টিৰ সেইটো আপোনালোকে মোক কমেণ্ট কৰি জনাব। আমি তেতিয়ালৈকে বেলেগ এটা কুৱেশ্যনলৈ যাম। তাৰ আগতে মই আপোনালোকক আসাম পুলিচ স্মাৰ্ট বেটচৰ কথা অকণমান কওঁ। আসাম পুলিচ স্মাৰ্ট বেটচটো আমাৰ আড্ডা 247ৰ এটা বহুত ধুনীয়া আৰু ৰিজনেবল প্ৰাইচৰ বেটচ হয়, যোনটোত আপোনালোকে অসম পুলিচৰ বাবে প্ৰিপেৰেশ্যনৰ সকলো ধৰণৰ কমপ্লিট এটা ফুল পেকেজ পাব আৰু উইথ মিনিমাম প্ৰাইচ, ঠিক আছে? চ' মুভিং ফৰৱাৰ্ড, ৱেন ডিড ফাৰ্ষ্ট এংলো বাৰ্মিজ ৱাৰ ৱাজ প্লেচড? অপশ্যন এ 1824, অপশ্যন বি 1832, অপশ্যন চি 1833, অপশ্যন ডি 1842। ফাৰ্ষ্টটো হৈছে পুষ্য বৰ্মন। আৰু কোনে কোনে কব, হয় নেকি এইটো আনচাৰ? হীৰকে কৈছে, তাৰপিছতে বিদ্যুতে কৈছে, ৰোহিতে কৈছে, ৰাজীৱে কৈছে, পংকজে কৈছে, বহুতে কৈছে। হাই মেম, আই এম প্ৰহ্লাদ ফ্ৰম শিৱসাগৰ, হেল্ল'। আৰু আজি আপোনালোকে এই ছেশ্যনটো শ্বেয়াৰ কৰক, ছেশ্যনটো শ্বেয়াৰ কৰি স্ক্ৰীনশ্বট থব, স্ক্ৰীনশ্বট থৈ মেলি আপোনালোকে মোক টেলিগ্ৰামত চেণ্ড কৰিব, গোটেই স্ক্ৰীনশ্বট কেইটা এটা মানে ফটোতে মাৰ্জ কৰি ল'ব এণ্ড মোক চেণ্ড কৰিব আপোনালোকে, তাৰপিছতে আপোনালোকক মই ছাৰপ্ৰাইজ এটা দিম। চ' ইয়াৰ আনচাৰটো কওক, 4A বুলিকে কৈছে, বহুতে কৈছে 4A বুলিকে, বসন্তই কৈছে, লুৱাঙে কৈছে, পিংকিয়ে কৈছে। So, your answer to who is 1824. On 5th of March, the war was fought between Burmese and British Empire. ঠিক আছে, বৰ্মিজ আৰু ব্ৰিটিছ এম্পায়াৰৰ মাজত এই ৱাৰটো হৈছিলে। কেতিয়া হৈছিলে এইটো ৱাৰ? 1824ত হৈছিলে। তাৰিখ কি আছিলে? 5th of March আছিলে। Okay, so moving forward. The history of Assam can be divided into dash eras. অপশন এ 3, অপশন বি 4, অপশন সি 5, অপশন ডি 6। আপোনালোকে রাইট আনসারটো কমেন্ট করক। মধুসূদন দেবনাথে কৈছে 1824, ইয়েস ইট ওয়াজ দ্য রাইট আনসার। আৰু কোনে কোনে কমেন্ট কৰিব, আপোনালোকে আনসারটো কমেন্ট কৰি কওক। 5B বুলিকে কৈছে, ৰাজীৱে কৈছে, হীৰকে কৈছে 4 এৰাজ বুলি, বিদ্যুতে কৈছে, বিশ্বজিতে কৈছে, তাৰপিছতে পিংকিয়ে কৈছে, যুগলে কৈছে, পংকজে কৈছে, পনিশৰে কৈছে, সমৰ জ্যোতি নাথে কৈছে। চ' 4 ইজ দ্য কাৰেক্ট আনচাৰ। 4 এৰাজ আছিলে। দ্য হিষ্ট্ৰী অফ আসাম কেন বি ডিভাইডেড ইন টু 4 এৰাজ, ৰাইট? 4 এৰাজ। অ'কে, মুভিং ফৰৱাৰ্ড, হু ৱাজ দ্য ফাউণ্ডাৰ অফ চুতীয়া কিংডম এট স্বৰ্ণগিৰি আসাম? অপশ্যন এ সুকাফা, অপশ্যন বি চিলাৰায়, অপশ্যন চি বীৰপাল, অপশ্যন ডি বিশ্বসিংহ। আপোনালোকে ৰাইট আনচাৰটো কমেণ্ট কৰক। এলং উইথ কুৱেশ্যন নাম্বাৰ, হা, তেতিয়া মই বুজি পাম। এলং উইথ কুৱেশ্যন নাম্বাৰ, হীৰকে কৈছে, বীৰপাল, মধুস্মিতাই কৈছে, মেম অলপ ফাষ্ট কৰিব, অ'কে, মধুসূদনে কৈছে। চ' ইয়াৰ ফাষ্ট কৰিলে 30 মিনিটত ছেশ্যন এণ্ড হৈ যাব। লাইক মই অকল আপোনালোকক কি ক'ম, কুৱেশ্যনটো পঢ়িলো, আনচাৰটো ক'লো, তাৰ বিষয়ে একো নক'লো, 30 মিনিটছত এণ্ড,
কিন্তু কি হল, আপোনালোকে এক্সট্ৰা কথা এটা জানিব নোৱাৰিব। প্লাছ কি নুকচান আছে তাৰ, এক্সট্ৰা কথাটো এনেকুৱা নহয়, তাৰো কুৱেশ্যনছ অহা দেখা যায়। আমি এক্সামত পেটাৰ্ণবোৰ চব চাই মেলিহে আপোনালোকৰ কাৰণে কুৱেশ্যন পেপাৰ ছেট কৰোঁ। মুভিং ফৰৱাৰ্ড, ইয়াৰ ৰাইট আনচাৰটো হৈছে অপশ্যন ডি, যোনে যোনে কৈছে, চৰি, অপশ্যন চি, যোনে যোনে কৈছে বীৰপাল, এই আনচাৰটো ৰাইট হৈছে বীৰপাল। তেওঁ কি বুলি জনা যায়, তেওঁ গয়াপাল বুলিও জনা যায়। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। বীৰপাল ৱাজ দ্য ফাউণ্ডাৰ অফ চুতীয়া কিংডম এট স্বৰ্ণগিৰি, আসাম। চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ। মুভিং ফৰৱাৰ্ড, ইন হুইচ ইয়াৰ দূৰদৰ্শন কেন্দ্ৰ ৱাজ এষ্টাব্লিছ ইন আসাম টু টেলিকাষ্ট প্ৰগ্ৰাম ইন আসাম লেংগুৱেজ, এছামিজ লেংগুৱেজ। অপশ্যন এ 1989, অপশ্যন বি 1991, অপশ্যন চি 1994, অপশ্যন ডি 1995। ছিক্স আনচাৰ দিছে, এতিয়া ছেভেনৰ আনচাৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আপোনালোক সকলোৱে এবাৰ এবাৰ কমেণ্ট কৰিব আনচাৰ কেইটা। চ' ইয়াৰ ৰাইট আনচাৰটো হৈছে 1991, ইন হুইচ ইয়াৰ দূৰদৰ্শন কেন্দ্ৰ ৱাজ এষ্টাব্লিছ ইন আসাম টেলিকাষ্ট প্ৰগ্ৰাম ইন আসামিজ লেংগুৱেজ। ইট ৱাজ ইন 1991, ইট ৱাজ ইন ৱেন, ইট ৱাজ ইন 1991। অ'কে, চ' 1991 যোনে যোনে কৈছে তেওঁলোকৰ আনচাৰটো ৰাইট হৈছে। ৰূপমে কৈছে হীৰক, বুলবুল, ধূলিকণা, প্ৰতিবন্দী, পনিশৰ, নিৰঞ্জন, তেওঁলোকে কৈছে তেওঁলোকৰ আনচাৰটো ৰাইট হৈছে। মেক্সিমামৰ আনচাৰ ৰাইট হৈছে। চ' মুভিং ফৰৱাৰ্ড, হু এষ্টাব্লিছ দ্য ৰুলাৰ অফ থুংখুঙীয়া ক্লেন অফ আসাম কিংছ। অপশ্যন এ গোবৰগোহাঁই, অপশ্যন বি গদাধৰ সিংহ, অপশ্যন চি বীৰধ্বজ পাল, অপশ্যন ডি বীৰপাল। ৰাইট আনচাৰটো আপোনালোকে কমেণ্ট কৰি জনাব। হু এষ্টাব্লিছ দ্য ৰুল অফ দ্য থুংখুঙীয়া ক্লেন অফ দ্য আহোম কিংছ। ইটছ অ'কে নিৰঞ্জন, কুৱেশ্যনটো এছামিজত এবাৰ ক'ব। হু এষ্টাব্লিছ দ্য ৰুল, থুংখুঙীয়া ক্লেন কোনে এষ্টাব্লিছ কৰিছিলে আহোমৰ, মানে কোনজন আহোম কিঙে? ৰাইট আনচাৰটো দিব। ৰাইট আনচাৰটো হৈছে অপশ্যন বি গদাধৰ সিংহ। গদাধৰ সিংহ এষ্টাব্লিছ দ্য ৰুলাৰ অফ দ্য থুংখুঙীয়া ক্লেন অফ আহোম কিংছ। আহোম কিঙৰ থুংখুঙীয়া ক্লেনটো কোনে এষ্টাব্লিছ কৰিছে? গদাধৰ সিংহই এষ্টাব্লিছ কৰিছে। ঠিক আছে, মুভিং ফৰৱাৰ্ড, ইন 1520 হু ডিফিটেড দ্য আহোম কিংছ। ইন 1520, 1520ত কোনে আহোম কিঙক ডিফিট কৰিছিলে? ঠিক আছে, অপশ্যন এ ধৰ্মধ্বজ পাল, অপশ্যন বি গদাধৰ সিংহ, অপশ্যন চি বিজয়ধ্বজ পাল, অপশ্যন ডি বীৰপাল। আপোনালোকে কমেণ্ট কৰি থাকক এলং উইথ না কুৱেশ্যন নাম্বাৰ, আপোনালোকে কমেণ্ট কৰক। চ' ইয়াত কুৱেশ্যনটো কি সুধিছে, হু ডিফিটেড ইন 1520 হু ডিফিটেড দ্য আহোম কিংছ। ইন 1520 হু ডিফিটেড দ্য আহোম কিংছ। অপশ্যন এ বুলিকে কৈছে বহুতে, ৰূপমে কৈছে অপশ্যন এ, আৰু কোনে কোনে ক'ব অপশ্যন এ, আই মিন আপোনালোকৰ আনচাৰ কমেণ্ট কৰিব। চ' অপশ্যন এ ধৰ্মধ্বজ পাল ইজ দ্য ৰাইট আনচাৰ। ইন চৰি ইন 1520 ধৰ্মধ্বজ পাল ডিফিটেড দ্য আহোম কিং। ইন 1520 ধৰ্মধ্বজ ডিফিটেড দ্য আহোম কিং। অ'কে, so moving forward, which of the following is not a central text? Which of the following is not a central text? Option A corporation tax, option B income tax, option C land tax, option D custom tax. acha এই যে অপশ্যনস বোৰ আছে, ইয়াতো আমি এনেকে অকল কৈ দিলে নহব, টেক্স খিনি কি হয়, কৰ্পোৰেশ্যন টেক্স কি হয় জানিব লাগিব। কৰ্পোৰেশ্যন টেক্স কি হয়, যোনটো ইম্পষ্ট কৰা হয় ইনকামৰ ওপৰত, এটা কোম্পানী, এটা কৰ্পোৰেট এণ্টাইটিজৰ ওপৰত যোনটো টেক্স লোৱা হয় সেইটোক আমি কি কওঁ, সেইটোক আমি কৰ্পোৰেশ্যন টেক্স বুলি কওঁ। ইনকাম টেক্স এটা ইণ্ডিভিজুৱেলৰ ইনকামৰ ওপৰত, যেনেকে আপোনালোকে এতিয়া ডি এইচ এছৰ এক্সামটো ক্ৰেক কৰিব, আপোনালোকে এটা হেণ্ডচম চেলেৰি পাব, সেই চেলেৰিটোৰ পৰা টেক্স দিব লাগিব, তাক আমি ইনকাম টেক্স কওঁ।
লেণ্ড টেক্স কি হৈছে, মাটিৰ ওপৰত আমি টেক্স দিওঁ, আমি যোনটো লেভিড অন ফট লেভিড অন দা আৱাৰ লেণ্ডছ, হয় নাই, যোনটো আমি পাৰ্চেজ কৰো লেণ্ড বা ফ্লেট যিকোনো কিনো তাৰ ওপৰত যোনটো টেক্স দিওঁ সেইটো লেণ্ড টেক্স বুলি কয়। কাষ্টমছ কি কয়, যোনটো আমি বাহিৰৰ পৰা গুডছ এণ্ড ছাৰ্ভিচেছ আনো তাক কাষ্টম টেক্স বুলি কোৱা হয়। চ' ইয়াৰ ভিতৰত কোনটো ৰাইট আনচাৰ হ'ব কওকচোন? বহুতে কৈছে চি বুলিকে, ইয়েছ অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ, লেণ্ড টেক্স ইজ দ্য কাৰেক্ট আনচাৰ, লেণ্ড টেক্স ইজ নট আ চেণ্ট্ৰেল টেক্স। ভেৰি নাইচ। মুভিং ফৰৱাৰ্ড, হুইচ অফ দ্য ফলোয়িং ষ্টেট ইজ পপুলাৰলি নোন এজ এন্থলজিকেল মিউজিয়াম অফ ইণ্ডিয়া? অপশ্যন এ নাগালেণ্ড, অপশ্যন বি আসাম, অপশ্যন চি উত্তৰ প্ৰদেশ, অপশ্যন ডি ত্ৰিপুৰা। ইয়াৰ আনচাৰটো সকলোৱে জানিব লাগিব, ইয়াৰ আনচাৰটো সকলোৱে জানিব লাগিব। আপোনালোক সকলোৱে কমেণ্ট কৰক ইয়াৰ আনচাৰ। হুইচ অফ দ্য ফলোয়িং ষ্টেট ইজ পপুলাৰলি নোন এজ, কোনটো ষ্টেট বহুত পপুলাৰলি নোন আমি জনা যায়, কি হিচাপে জনা যায়, এন্থলজিকেল মিউজিয়াম অফ ইণ্ডিয়া। ঠিক আছে, ইয়াৰ আনচাৰটো আপোনালোকে কমেণ্ট কৰি জনাব। ফাৰ্ষ্ট কমেণ্ট কৰক আপোনালোকে, ফাৰ্ষ্ট ফাৰ্ষ্ট কমেণ্ট কৰক আৰু আনচাৰটো কওক। বাহাৰলে কৈছে এ বুলিকে, 11A বুলিকে কৈছে পানিশৰে, আৰু আৰু আনচাৰ দিয়ক, আপোনালোকে আনচাৰ দি থাকক। ফোকাস আসামে কৈছে 11C বুলিকে, আসামিজ কবচোন, মই আসামিজে কৈ আছো। ঠিক আছে, চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, বি টো এটা শুদ্ধ উত্তৰ। চ' আমি অসমক কওঁ, অসমক আমি কি বুলি কওঁ, অসমক আমি এন্থলজিকেল মিউজিয়াম অফ ইণ্ডিয়া বুলিকে কওঁ। অসমৰ ৰিচ কালচাৰৰ কাৰণে আমি এন্থলজিকেল মিউজিয়াম অফ ইণ্ডিয়া বুলি কওঁ। মুভিং ফৰৱাৰ্ড, ষ্টাডি অফ মেপ ইজ কল্ড কেলিগ্ৰাফি, অপশ্যন বি জিঅ'গ্ৰাফি, অপশ্যন চি জিঅ'লজি, অপশ্যন ডি কাৰ্টগ্ৰাফি। অপশ্যন এ কেলিগ্ৰাফি, অপশ্যন বি জিঅ'গ্ৰাফি, অপশ্যন চি জিঅ'লজি এণ্ড অপশ্যন ডি কাৰ্টগ্ৰাফি। আপোনালোকে DHSৰ ফৰ্ম ফিল আপছ খিনি নিশ্চয় কৰিলে, ৰাইট, কৰিলে যদি এতিয়া আমি প্ৰিপেৰেশ্যন ভালদৰে কৰি লওঁ আৰু এক্সাম আহি পালেহিয়ে। ডি ডি বুলিকে কৈছে পানিশৰে, কৈছে ধূলিকণাই কৈছে, বহুতে কৈছে, চ' ডি ইজ দ্য ৰাইট আনচাৰ, কাৰ্টগ্ৰাফি ইজ দ্য ৰাইট আনচাৰ। মুভিং ফৰৱাৰ্ড, আৰু এইবোৰ যে প্ৰশ্ন, এইবোৰ কাৰ্টগ্ৰাফী এণ্ড অল, আপোনালোকে যদি ক্লাছ ছিক্সৰ পৰা টেনলৈকে আপোনালোকে যদি ছ'চিয়েল ষ্টাডিজ পঢ়ে, ছ'চিয়েল ষ্টাডিজ যদি আপোনালোকে ছেবাৰ ছ'চিয়েল ষ্টাডিজৰ বুকখন যদি আপোনালোকে পঢ়ি লয়, আপোনালোকৰ এক্সামছত জেনেৰেল এৱেৰনেছে হওক, হিষ্ট্ৰীয়ে হওক, আছাম হিষ্ট্ৰী, একদম ইজি আপোনালোকৰ কাৰণে। আৰু এটা কথা, যোনবোৰ মানে নেশ্যনেল পাৰ্ক আছে, ধৰি লওক যোনবোৰ ইম্পৰ্টেণ্ট প্লেচেছ আছে, সেইবোৰ আপোনালোকে এক্সট্ৰাকে লিখি ল'ব, এটা পুৰা চাৰ্ট বনাব, অসমত ইমান, উত্তৰ প্ৰদেশত ইমান, মহাৰাষ্ট্ৰত ইমান, নামকেইটা এইকেইটা, কাৰণ সেনেকেইটো কুৱেশ্যনছ আহে। আমি SSC কাৰণেও প্ৰিপেৰেশ্যন কৰোঁতে সেনেকেই কৰোঁ, চ' সেনেকেই কৰিব লাগিব। মুভিং ফৰৱাৰ্ড, হুই ইজ দ্য ডাইৰেক্টৰ অফ ইণ্টেলিজেন্স ব্যুৰো? অপশ্যন এ সামন্ত গোৱেল, অপশ্যন বি KP জৈন, অপশ্যন চি অৰবিন্দ কুমাৰ, অপশ্যন ডি অৰিজিৎ সিং। আপোনালোকে ৰাইট আনচাৰটো কমেণ্ট কৰিব, ৰাইট আনচাৰটো কমেণ্ট কৰিব, প্লাছ আপোনালোকে এইখিনি কুৱেশ্যনছ খিনি লিখি যাব। এক্সামৰ বেছি দিন নাই আৰু, আমি এটা এটাকে এনেকে ক্লাছেছ ষ্টাৰ্ট কৰি দিলো আজি, আৰু মানে আজি এনেকুৱা হ'ল যে আজিৰ পৰা আমি লেটছ ষ্টাৰ্ট। আৰু অৰবিন্দ কুমাৰ বুলিকে কৈছে হীৰক, এইটো অৰবিন্দ কুমাৰ যে কৈছে কোনটো ইয়েৰত আছিলে সেইটো এবাৰ চাই লোৱা, তাৰপিছতে এবাৰ চোৱা যে অৰিজিৎ সিং তেখেত ডাইৰেক্টৰ আছিলে ইণ্টেলিজেন্স ব্যুৰ, সেইটো কোনটো ইয়েৰত আছিলে। ঠিক আছে, চ' চি কে আজি লেট হ'ল চাগে, চি কে কৈছে অৰবিন্দ কুমাৰ, বহুতে মই জানো এইটো আনচাৰ আপোনালোকে চি বুলিকে দিব, সেইকাৰণে মেনিপুলেটিভ আনচাৰ হয় এইটো, আপোনালোকে এবাৰ চাওকচোন। ছ'চিয়েল ষ্টাডিজৰ বুক অবভিয়াছলি অনলাইনো পাব, অফলাইনো পাব, আপোনালোকৰ ঘৰৰ ওচৰৰ যোনবোৰ সৰু সৰু ল'ৰা ছোৱালী তেওঁলোকৰ পৰা বুকছ লৈ লৈ আপোনালোকে পঢ়িব পাৰে। ইয়াৰ আনচাৰটো মই কৈ নিদিওঁ, ইয়াৰ আনচাৰটো মই বিচাৰো যে আপোনালোকে ইয়াৰ আনচাৰটো যে চি বুলিকে কৈছে, চিৰ ইয়াৰটো চাওক আৰু ডি ইয়াৰটো কি আছে সেইটো চাওক, আৰু আপোনালোকে আকৌ মোক কমেণ্ট কৰক ৰাইট আনচাৰটো কি হ'ব। হু ইজ দ্য ডাইৰেক্টৰ অফ ইণ্টেলিজেন্স ব্যুৰো? অপশ্যন ইজ সামন্ত গোয়েল, অপশ্যন বি KP জৈন, অপশ্যন সি অরবিন্দ কুমার, অপশ্যন ডি অরিজিৎ সিং। আপনাদের কমেন্ট করব,
হেরা এটো নহয়, সামন্ত গোয়েল সেইটো নহয়। একচুয়ালি দ্য রাইট আনসার ইজ, এইটো অকণমান মেনিপুলেটিভ আছিলে, রাইট? বিকজ ইয়াত অরবিন্দ কুমার স্যারৰ নাম আছে, সো অপশন ডি ইজ দ্য কারেক্ট আনসার। অপশন ডি ইজ দ্য কারেক্ট আনসার। তেওঁ আছিলে আপোনাৰ 23rd জুলাই 2020-ত তেওঁক ডাইৰেক্টৰ বনোৱা হৈছে ইণ্টেলিজেন্স ব্যুৰোৰ। ঠিক আছে, মুভিং ফৰৱাৰ্ড। কথা নদী দ্য ৰিভাৰ অফ ফেবলছ 2015 ডাইৰেক্টেড বাই হোম? অপশ্যন এ জানু বড়ো, অপশ্যন বি মনোজ বৰা, অপশ্যন চি ৰীমা দাস, অপশ্যন ডি ভাস্কৰ হাজৰিকা। 13ৰ আনচাৰটো দিব আপোনালোকে। ঠিক আছে, কথা নদী দ্য ৰিভাৰ অফ ফেবলছ, কথা নদী দ্য ৰিভাৰ অফ ফেবলছ ডাইৰেক্টেড বাই হোম? আৰু এই যোনটো কথা নদী হয় সেইটোৱে কি পাইছে, বেষ্ট ফিচাৰ ফিল্ম পাইছে, এছএমইজৰ বেষ্ট ফিচাৰ ফিল্ম হয়, নেশ্যনেল এৱাৰ্ড পাইছে। এই মুভিখন মানে খুব ভাল মুভি। আৰু এইটো ক'ৰ পৰা এডপ্ট কৰা হৈছে জানে নেকি? আমি সৰুতে এখন ষ্টৰি বুক পঢ়িছিলোঁ, সেই ষ্টৰি বুকৰ পৰা এইটো এডপ্ট কৰা হৈছে। সেই ষ্টৰি বুকখনৰ নামো আপোনালোকে ক'ব লাগিব মোক, যে কোনটো ষ্টৰি বুকৰ পৰা কথা নদী এই ষ্টৰিটো এডপ্ট কৰা হৈছে। সো ইয়াৰ ৰাইট আনচাৰটো হৈছে ডি। আপোনালোক যোনে যোনে কমেণ্টত ডি কৈছে, ভাস্কৰ হাজৰিকা, ভাস্কৰ হাজৰিকা ইজ দ্য ৰাইট আনচাৰ। কথা নদী ডাইৰেক্টেড বাই ভাস্কৰ হাজৰিকা, আৰু এইটো এটা নেশ্যনেল এৱাৰ্ড উইনিং মুভি হয়, বেষ্ট ফিচাৰ ফিল্মৰ এৱাৰ্ড পাইছে এইটো। খুব ধুনীয়া এটা মুভি হয়, কিন্তু এইটো ক'ৰ পৰা এডপ্ট কৰা হৈছে সেইটো ক'ব। গুগলতো অৰবিন্দ কুমাৰ আহিছে, ইয়েছ, গুগলত অৰবিন্দ কুমাৰ আহিছে কাৰণে মই সেই অপশ্যনটো ৰাখিছো আপোনালোকৰ কাৰণে। মুভিং ফৰৱাৰ্ড, কাউন্সিল অফ ষ্টেটছ ৱাজ ৰিনেমড এজ? অপশ্যন এ লোকসভা, অপশ্যন বি সংসদ, অপশ্যন চি ৰাজ্যসভা, অপশ্যন ডি বিধানসভা। মুভিং চৰি, আপোনালোকে ইয়াৰ ৰাইট আনচাৰটো দিব। আপোনালোকে ইয়াৰ ৰাইট আনচাৰটো দিব। কাউন্সিল অফ ষ্টেট ৱাজ ৰিনেমড এজ? অপশন এ লোকসভা, অপশন বি সংসদ, অপশন সি রাজ্যসভা, অপশন ডি বিধানসভা। রাজীবে কৈছে 15C বুলিকে, জুলেখামে কৈছে ডি বুলিকে, হিরকে কৈছে রাজ্যসভা, ধুলিকনায় কৈছে সি। বুড়ি আই সাধু, ইয়েস রাইট, পিঙ্কি পায়েং বুড়ি আই সাধু পড়া সেই মুভিখন, যোনখন কথা নদী মুভি, সেইটো এডপ্ট কৰা হৈছিল। ভেরি নাইস, ভেরি নাইস। সো রাজ্যসভা ইজ দ্য কারেক্ট আনসার। আপনার যোনে যোনে রাজ্যসভা কৈছে সেইটো কারেক্ট আনসার হয়। কাউন্সিল অফ স্টেট ওয়াজ রিনেমড এজ রাজ্যসভা, রাজ্যসভা রাজ্যসভা নামত রিনেম করা হয়েছিল। মই হয়তো আপনার কমেন্টস পড়ব নোৱাৰো, কারণ সেশনটো সোনকালেও নিব লাগে। সো আপনার কমেন্ট কৰি থাকক, মইতো কেতিয়াবা চাম কমেন্ট। সো আপনার কমেন্ট নকৰাকৈ নাথাকিব, বিকজ আনসার্স বোৰ দিবলৈ ট্রাই কৰক। মুভিং ফৰৱাৰ্ড, দ্য টার্ম মনোপলি ইজ এসোসিয়েটেড উইথ? অপশন এ ক্যাপিটালিজম, অপশন বি সোশ্যালিজম, অপশন সি কমিউনিজম, অপশন ডি মিক্সড ইকোনমি। কি কৈছে, টার্ম মনোপলি ইজ এসোসিয়েটেড উইথ? অপশন এ ক্যাপিটালিজম, অপশন বি সোশ্যালিজম, অপশন সি কমিউনিজম, অপশন ডি মিক্সড ইকোনমি। কাৰ লগত এইটো সংগতি ৰাখে, এই যে মনোপলি ৱৰ্ডটো কাৰ লগত সংগতি ৰাখে? কেপিটেলিজম কি হয়? কেপিটেলিজম এনেকুৱা এটা এনেকুৱা কাণ্ট্ৰিবোৰ হয় যোনবোৰ কাণ্ট্ৰিত পাব্লিক চেক্টৰক বেছি মানে গুৰুত্ব দিয়া হয়। কিয়? তেওঁলোক প্ৰফিট মেকিঙৰ কাৰণে সেই পাব্লিক চেক্টৰবোৰক বেছি ইম্পৰ্টেঞ্চ দিয়া হয়। যেনেকে ছুইজাৰলেণ্ড, ছিংগাপুৰ, এইবোৰ কি হয়, কেপিটেলিজম কাণ্ট্ৰি হয়। ছ'চিয়েলিজম, য'ত অকল চৰকাৰৰ চলে, যত অকল চৰকাৰে ডিচিজনছ ল'ব পাৰে আৰু চৰকাৰে নিজৰ মানে চৰকাৰী কোম্পানীবোৰক আপলিফ্ট কৰিবলৈ বেছি চায়। যেনেকে চাইনা, কমিউনিজম, কমিউনিজম বোৰে কি কৰে, কমিউনিজম কাণ্ট্ৰিবোৰে ধৰি লওক নিজৰ এটা কমিউনিটি থাকে, তেওঁলোকৰ কমিউনিটি, সেই কমিউনিটিয়ে মানে চাই মেলি যোনটো নিডি হৈছে, যোনটো মানে ধৰি লওক পাৰিব দিবলে, সেনেকুৱা বস্তুবোৰক আপলিফ্ট কৰে, সেনেকুৱা ছচাইটিবোৰক আপলিফ্ট কৰে। মিক্সড ইকনমিটো কি হৈছে, আমাৰ ইণ্ডিয়াৰ ইকনমিটো মিক্সড ইকনমি হয়। এইটোত কি হয়, চৰকাৰী বেচৰকাৰী পাব্লিক চেক্টৰ আৰু গভৰ্ণমেণ্ট চেক্টৰ দুটাকে সমানে কি দিয়া হয়, সমান ইম্পৰ্টেঞ্চ দিয়া হয় আৰু সমানে গ্ৰ'থ কৰিবলৈ চান্স দিয়া হয়। এই যে এছ'চিয়েটেড উইথ ৱাৰ্ড, মনোপলি ৱৰ্ডটো যে কৈছে এছ'চিয়েটেড উইথ হোম, এছ'চিয়েটেড উইথ মিক্সড ইকনমি। ৰাইট আনচাৰটো হ'ব মিক্সড ইকনমি, অপশ্যন ডি ইজ দ্য ৰাইট আনচাৰ। মুভিং ফৰৱাৰ্ড,
কিছুমান কোয়েশ্চন বুজি নাপাও, যোনটো কোয়েশ্চন বুজি নোপোৱা লগালগ কবা। আৰু এইটো নহয় যে ইংলিছত বুজি নাপাওঁ, অসমীয়াত বুজি নাপাওঁ, আমিতো পেপাৰ্ছ দিবই লাগিব, পেপাৰ্ছ এনিহাও দিব লাগিব। আপোনালোকৰ কাৰণে মই আছো, ইংলিছতো বুজাম, এছএমইজতো বুজাম, কিন্তু কিয় অকল ৰিলাই হ'ব লাগে এছএমইজত, বা কিয় অকল ৰিলাই হ'ব লাগে ইংলিছত? আমি দুটা লেংগুৱেজে বুজিম আৰু দুটা লেংগুৱেজতে আমি ভালকে প্ৰিপেয়াৰ কৰিম, ৰাইট? আৰু মই আপোনালোকক বাৰে বাৰে কৈ আছো, টাইপিষ্টজন নাই কাৰণে মই অসমীয়াত দিব পৰা নাই, কিন্তু মই আপোনালোকক আনচাৰ্ছবোৰ অসমীয়াত ক'ম। আৰু এইবোৰ লিখোঁতে যেনেকে মই কমন লেংগুৱেজ ইউজ কৰি লিখিছো, সেনেকে আনচাৰ্ছবোৰ লিখি ল'ব আপোনালোকে, কিন্তু লিখিবতো লাগিব, কাৰণ নিলিখিলে আপোনালোকৰ কি হ'ব, আপোনালোকৰ নিজৰ লছ। সো ইয়াৰ আনচাৰটো দিব, দ্য ফাৰ্ষ্ট বুক অন এছ এম ইজ আসাম ইকনমি ৱাজ ৰিটেন বাই হুম? ভৱানন্দ পাঠক, অপশ্যন বি ভৱানন্দ ডেকা, অপশ্যন চি দিলীপ বৰুৱা, অপশ্যন ডি পি কে ধৰ। 17 দিলীপ বৰুৱা বুলিকে কৈছে, চি বুলিকে কৈছে। ট্ৰিকি লাইফ বাট বিউটিফুল লাইফ, ভেৰি নাইচ। তেওঁ কমেণ্ট কৰিছে, মেম আদা 2024ত বেচ কেতিয়াৰ পৰা লঞ্চ হ'ব, প্লিজ ৰিপ্লাই। বেচ 9th of May পৰা লঞ্চ হ'ব, ইউ গাইজ আৰ ইগাৰলি ৱেইটিং, মই জানো। আৰু সেই ৱেইটিং মানে সেই জুচটো আপোনালোকে ৰাখিব, আৰু আপোনালোকে এবাৰ আমাৰ কোৰ্চেছবোৰ চাব, বেচবোৰ চাব। সো বি বুলিকে কৈছে বহুতে, হিৰকে কৈছে বি বুলিকে, পানিশৰে কৈছে, পিংকিয়ে কৈছে বি বুলিকে, নহয় পিংকিয়ে চি বুলিকে কৈছে, নহয় চি নহয়, ভৱানন্দ ডেকা, ভৱানন্দ ডেকা ইজ দ্য ৰাইট আনচাৰ। হি ৱাজ আ ৰিনোন লিটাৰেচাৰ ইকনমিষ্ট অফ আসাম, হিজ আসামিজ বুকস অন ইকনমি ৱাজ অসমৰ অৰ্থনীতি, অসম অৰ্থনীতি নামৰ তেওঁ এটা ইকনমিক বুক লিখিছে, অসমীয়া ইকনমিক, অসমৰ ইকনমিক বুক লিখিছে, যাৰ নাম হৈছে কি, অসমৰ অৰ্থনীতি, ঠিক আছে। এই বুকখন পাব্লিছ কৰা হৈছিলে 1963ত, কেতিয়া পাব্লিছ কৰা হৈছিলে 1963ত। আমি এটা কথা গম পালো, বুকখনৰ নাম কি গম পালো আমি, অসমৰ অৰ্থনীতি, অসম অৰ্থনীতি, ঠিক আছে। আৰু তেওঁ যোনজন মানে ভৱানন্দ ডেকা, তেওঁ প্ৰথমজন কি হৈছে, কম্প্ৰিহেনচিভ ৰিচাৰ্চাৰ হয়। তেওঁ কি হয়, ৰিচাৰ্চ বেছড অন কম্প্ৰিহেনচিভ অন আসাম ইকনমিষ্ট, তেওঁ এজন ফাৰ্ষ্ট ব্যক্তি আছিলে, প্ৰথম ব্যক্তি আছিলে। সো অপশ্যন বি ভৱানন্দ ডেকা ইজ দ্য ৰাইট আনচাৰ, দ্য ফাৰ্ষ্ট বুক অন আসাম ইকনমিষ্ট ৱাজ ৰিটেন বাই ভৱানন্দ ডেকা, বুকখনৰ নাম আছিলে অসমৰ অৰ্থনীতি, কেতিয়া হৈছিলে পাব্লিছ, 1963ত পাব্লিছ হৈছিলে। সো যোনে যোনে আপোনালোকে বি আনচাৰটো দিছে, আই এম এপ্ৰিচিয়েটিং ইয়াৰ আনচাৰ্ছ এণ্ড ভেৰি নাইচ, নাইচ ট্ৰাই। ঝুম খেতি কাল্টিভেশ্যন ইজ কল্ড, অপশ্যন এ ডেইৰি ফাৰ্মিং, অপশ্যন বি ছেৰিকালচাৰ, অপশ্যন চি ফিছ কালচাৰ, অপশ্যন ডি শ্বিফটিং কালচাৰ। ইয়াৰ ৰাইট আনচাৰটো আপোনালোকে কমেণ্ট কৰিব, এণ্ড অলছো আপোনালোকে মোৰ ছেশ্যনটো এবাৰ এবাৰ শ্বেয়াৰ কৰক, স্ক্ৰীনশ্বট ল'বলৈ নাপাহৰিব। যাৰ যাৰ স্ক্ৰীনশ্বটত মই দেখা পাম আপোনালোকে মোৰ ছেশ্যনটো শ্বেয়াৰ কৰিছে, তেওঁৰ কাৰণে এটা ধুনীয়া ছাৰপ্ৰাইজ আছে মোৰ ওচৰত, ৰিলেটিং টু কম্পিটেটিভ ৱৰ্ল্ড, ঠিক আছে। আপোনালোকৰ কাৰণে খুব ধুনীয়া এটা ছাৰপ্ৰাইজ আছে, আপোনালোকে কিপ শ্বেয়াৰিং। সো ইয়াৰ ৰাইট আনচাৰটো হৈছে, ইয়াৰ ৰাইট আনচাৰটো হৈছে অপশ্যন ডি, অপশ্যন ডি শ্বিফটিং কাল্টিভেশ্যন, শ্বিফটিং কাল্টিভেশ্যন ইজ দ্য ৰাইট আনচাৰ। শ্বিফটিং কাল্টিভেশ্যন কি হয়, মানে ধৰি লওক ঝুম খেতি কৰিলে কি হয়, এবাৰ আমি এটা এৰিয়াত ঝুম খেতি কৰিলো, আমি খেতি কৰিলো, সেই এৰিয়াটো আমি এৰি দিব লাগে, সেই এৰিয়াটো আমি কেইবা বছৰৰ কাৰণে এৰি দিব লাগে, কাৰণ তাত ফাৰ্টিলাইজিং কেপাচিটিটো কম হৈ যায়, চইলটো অকমান মানে ডেড হৈ যায়, সেই ডেড চইলটো আকৌ ৰিজেনুভেট হবলে হলে বহুত টাইম লাগে, সেই ইয়াৰ্ছ খিনি আমি এৰি দিওঁ, সেইকাৰণে এইটো নাম কি কয়, শ্বিফটিং কাল্টিভেশ্যন বুলিও কয়। এনেকুৱা এটা কাল্টিভেশ্যন যোনটো অলপ অলপ সময় এৰি সেই এৰিয়াটোত কৰা হয়, ঠিক আছে। সো অপশ্যন ডি যোনে যোনে কৈছে, আপোনালোক সকলোৰে আনচাৰ ৰাইট হৈছে, ভেৰি নাইচ। যোনে যোনে অপশ্যন ডি কৈছে তেওঁলোকৰ আনচাৰটো ৰাইট হৈছে। হুইচ ষ্টেট ইজ কল্ড দ্য অৰ্গেনিক ফাৰ্মিং ষ্টেট, অপশ্যন এ আসাম, অপশ্যন বি মেঘালয়, অপশ্যন চি মিজোৰাম, অপশ্যন ডি ছিকিম। ৰাইট আনচাৰটো কমেণ্ট কৰিব আপোনালোকে। এইটো কি কিহৰ কাৰণে হৈছে, বিজি কিং, এইটো হৈছে ডি এইচ এছৰ কাৰণে, ডি এইচ এছ এণ্ড আদাৰ এক্সামছ অলছো, তুমি এইটো চবতে এপ্লিকেবল হয়, মানে এনেকুৱা কুৱেশ্যন চবতে অহা দেখা যায়। আপোনালোকে ৰাইট আনচাৰটো দিব, অৰ্গেনিক ফাৰ্মিং ষ্টেট, অৰ্গেনিক ফাৰ্মিং ষ্টেট আমি কাক কওঁ, এই অপশ্যন কেইটাৰ ভিতৰত এটা ৰাইট আনচাৰ আছে, হয়নে নহয়? চ' আপোনালোকে অপশ্যনছবোৰ এলং উইথ কুৱেশ্যন নাম্বাৰ লিখক। ছিকিম বুলি সংগীতাই কৈছে, পানিশৰে ডি বুলি কৈছে, ৰাজীৱে কৈছে, হিৰকে কৈছে,
এক্সপিৰিয়েঞ্চ আছে দেখিছো, খুব মানে আপোনালোক হেৰি পুৰা স্পিৰিট আপোনালোকৰ হাই, প্ৰত্যেকটো আনচাৰ দিছে আৰু শুদ্ধ উত্তৰ দিছে, ভেৰি নাইচ। চ' ডি ছিকিম ইজ দ্য ৰাইট আনচাৰ। ছিকিম ইজ কল্ড দ্য অৰ্গেনিক ফাৰ্মিং ষ্টেট, ছিকিম ইজ কল্ড দ্য অৰ্গেনিক ফাৰ্মিং ষ্টেট। মুভিং ফৰৱাৰ্ড, Question number 20. Who was the Tokelite, sorry, when was the Tokelite Research Institute established? Tokelite Research, Tea Research Institute to KT established kora hoise. Tokelite Tea Research Institute juntu ase, hetu kuntu sonot established kora hoise. Option A, 1839. Option B, 1874. Option C, 1811. Option D, 1950. ৰাইট আনচাৰটো কমেণ্ট কৰিব এলং উইথ কুৱেশ্যন নাম্বাৰ 11, মানে 1911 কৈছা, ৰাইট? চ' কোনে কোনে আপোনালোকে 1911টো শুদ্ধ বুলি ভাবে কমেণ্ট কৰক। ধূলিকণাই কৈছে, অভিজিতে কৈছে, চি বুলি কে সংগীতাই কৈছে, বিউটিফুল লাইফে কৈছে, জুলেখাই কৈছে। চ' ইয়েছ, 1911 ইজ দ্য ৰাইট আনচাৰ। 1911 ইজ দ্য ৰাইট আনচাৰ। টকলাই চাহ গৱেষণা কেন্দ্ৰটো এষ্টাব্লিছ কেতিয়া হৈছিলে? 1911, 1911 চনত এষ্টাব্লিছ কৰা হৈছিলে, আৰু তাৰ ডাইৰেক্টৰ আছিলে ডক্টৰ এ কে বৰুৱা। এ কে বৰুৱা আছিলে ডাইৰেক্টৰ। কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে? 1911ত। অ'কে, মুভিং ফৰৱাৰ্ড। ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ অফ ডিমা হাছাও ইজ? অপশ্যন এ হাফলং, অপশ্যন বি কাৰ্বি আংলং, অপশ্যন চি বাক্সা, অপশ্যন ডি কোকৰাঝাৰ। আপোনালোকে ৰাইট আনচাৰটো কমেণ্ট কৰিব, আপোনালোকৰ স্পিৰিট হাই লাগিব, বিকজ এক্সাম আহি আছে আৰু আমি কণ্টিনিউ আমি নলেজখিনি গেইন কৰি থাকিব লাগিব। এনেকুৱাকে ছেশ্যনবোৰ চাব যাতে মানে আকৌ চাবলগীয়া নহওক, মুখস্থও হ'ল, লিখিও ল'লে, কাৰণ মই ছেশ্যনটো সেইটো হিচাপতে লৈ যাওঁ, যেনেকে আপোনালোকে লিখিবও পাৰে, প্লাছ আপোনালোকৰ মনতো থাকিলে। মনত থাকিবলৈ কি হ'ব, আমি একদম এনাৰ্জি হাই ৰাখিব লাগিব, ক্লাছটো ইণ্টাৰেষ্টিং হৈছে বুলিকে চাব লাগিব, তেতিয়াহে হ'ব, ঠিক আছে? সো কোয়েশ্চন নাম্বার 21 হৈছে, ডিস্ট্রিক্ট হেডকোয়ার্টার অফ ডিমা হাসাও কোনটো হয়? অপশন এ বুলিকে বহুতে কৈছে, হাফলং, অভিজিতে কৈছে, লুৱাং, সংগীতা, সফিয়ার, ধুলিকণা, বাহিরুল, সবে কৈছে অপশন এ। সো ইয়েস, সো ইয়েস, অপশন এ ইজ দ্য রাইট আনসার। হাফলং ইজ দ্য রাইট আনসার। মুভিং ফরওয়ার্ড, হোয়াট ইজ দ্য মিনিং অফ হাসাও ইন দ্য ওয়ার্ড ডিমা হাসাও? ডিমা হাসাও যে এই ওয়ার্ডটো আছে, তাত এই হাসাওটো যোনটো লিখা আছে তাৰ মিনিংটো কি? হাসাও ওয়ার্ডৰ মিনিং কি? অপশন এ জাংগল, অপশন বি হিলস, অপশন সি রিভার, অপশন ডি কমিউনিটি। ইয়াৰ ৰাইট আনসারটো কি হব এইটোতো আমি জানিব লাগে, ৰাইট? ইয়াৰ ৰাইট আনসারটো কি হব আপোনালোকে সোনকালে কমেন্ট কৰক, 22ৰ আনসার দিয়ক। আসাম কালচাৰ এ বুলি কে কৈছিলে, অপশন এ আছিলে নেকি বাৰু? অ, হাফ লং এ আছিলে, এ ইজ দ্য ৰাইট আনসার। সবে এ কৈছে, এতিয়া জাংগল বুলি কৈছে নেকি আপোনালোকে? হিলস, অ হিলস কোনে কোনে লিখিছে, হিলস কোনে কোনে লিখিছে, কিপ কমেন্টিং। সো ইয়াৰ ৰাইট আনসারটো হৈছে হিলস, হিলস ইজ দ্য ৰাইট আনসার। দ্য মিনিং অফ হাসাও ইজ হিলস, হিলস হয় ইয়াৰ ৰাইট আনসার। কাৰণ আমি জানো যে হিল ষ্টেচন বুলিও কাক কোৱা হয়, মানে অসমৰ যোনটো এটা একদম ধুনীয়া প্লেচ, সেইটো হৈছে ডিমা হাছাও। আৰু এই হাছাও মিনিংটো হৈছে হিল, তো হিলৰ লগত ৰিলেটেড কি আছে আপোনালোকে মোক কমেণ্ট কৰি জনাওক। লেন্থ অফ নাৰায়ণ সেতু ইজ? অপশ্যন এ 2.284 কিলোমিটাৰ, অপশ্যন বি 3.25 কিলোমিটাৰ, অপশ্যন চি 4.85 কিলোমিটাৰ, অপশ্যন ডি 5.018 কিলোমিটাৰ। ৰাইট আনচাৰটো কমেণ্টত আহিব লাগে এলং উইথ কুৱেশ্যন নাম্বাৰ, কুৱেশ্যন নাম্বাৰৰ লগত আপোনালোকে ৰাইট আনচাৰটো দিয়ক। হোৱাট ইজ দ্য মিনিং অফ হাছাও? সো ইয়াৰ ৰাইট আনচাৰটো 23B বুলিকে কৈছে, ৰূপমে কৈছে, পনিশৰে কৈছে, ধূলিকণাই কৈছে, সংগীতাই কৈছে। সো ইয়াৰ ৰাইট আনচাৰটো হৈছে 2.284 কিলোমিটাৰ, 2.284 কিলোমিটাৰ। লেন্থ নাৰায়ণ সেতুৰ লেন্থটো কিমান হৈছে? 2.28 কিলোমিটাৰ। অপশ্যন এ ইজ দ্য ৰাইট আনচাৰ। অ'কে, সো খেৰাই পূজা ইজ পাৰফৰ্ম বাই? খেৰাই পূজা কোনে পালন কৰে? খেৰাই পূজা কোনে পালন কৰে? অপশ্যন এ মিচিংছ, অপশ্যন বি বড়োছ, অপশ্যন চি কাৰ্বিছ, অপশ্যন ডি ৰাভাছ।
ৰাইট আনসারটো আপোনালোকে হুনকালে হুনকালে কমেন্ট কৰি জনাব আৰু কোৱেশ্চনছবোৰ লিখি যাব। যদি লিখিব নোৱাৰে স্ক্ৰীনশ্বট ৰাখক, যদি লিখিব নোৱাৰে মই যদি টিক মাৰিম আপোনালোকে স্ক্ৰীনশ্বট ৰাখক। যদি আমি হাৰ্ড ৱৰ্ক কৰিবলৈ অকণমান টান পাইছো, উই হেভ টু ডু হোৱাট স্মাৰ্ট ৱৰ্ক, আমি স্মাৰ্ট ৱৰ্ক কৰিব লাগিব। সো আপোনালোকে স্ক্ৰীনশ্বট কৰি ৰাখিব, সেনেকে আপোনালোকে পঢ়িব পাৰিব, ছেশ্যনটো আকৌ চাবলগীয়া নহয় আপোনালোকৰ, ঠিক আছে। আৰু আদাৰৱাইজ আপোনালোকে লিখোতে ছেশ্যনটো চাই ল'ব, সেইটো একো প্ৰব্লেম নাই। চাওক মই আপোনালোকক বাৰে বাৰে ছেশ্যনটো চাই লিখি ল'ব, এনেকে ক'ব পাৰো, মোৰ কি হ'ব, ভিউজ বাঢ়িব, কিন্তু আপোনালোকৰ টাইম ৱেষ্ট হ'ব। সো আপোনালোকে স্মাৰ্ট ৱৰ্ক কৰক। সো ইয়াৰ ৰাইট আনচাৰটো হৈছে অপশ্যন বি, অপশ্যন বি ইজ দ্য ৰাইট আনচাৰ। বড়োসকলে এই পূজাটো কৰে, খেৰাই পূজা বড়োসকলে কৰে, তেওঁলোকে বিভিন্ন ধৰণৰ ভগৱানক লৈ এইটো পূজা কৰে, যেনেকে গীলা ধৰ্মা, তাৰপিছতে শ্ৰী বৰাই, এইবোৰ বিভিন্ন ধৰণৰ তেওঁলোকে নিজৰ দেৱতাসকলৰ কাৰণে এইটো পূজা কৰে, পিছৰ কাৰণে পূজা কৰা হয়, ভাল কাল্টিভেশ্যনৰ কাৰণে এই পূজাটো কৰা হৈছে বড়োসকলৰ এইটো পূজা, খেৰাই পূজা। অ'কে, মুভিং ফৰৱাৰ্ড, হাউ মেনি নেশ্যনেল হাইৱেজ, হাউ মেনি নেশ্যনেল হাইৱেজ আৰ ইন আসাম? হাইৱেজ, নেশ্যনেল হাইৱেজ কেইটা আছে অসমত? অপশ্যন এ 8টা, অপশ্যন বি 12টা, অপশ্যন চি 15টা, অপশ্যন ডি 25টা। কমেন্ট কৰি থাকিব আপোনালোকে কেইটা আছে। জয়শ্ৰী তালুকদাৰ, বি। আচ্ছা, বি এনেকে লিখিলে মই গম নাপাম হা, তোমালোকে কি কৰিবা, কোৱেশ্যন নাম্বাৰৰ লগত লিখিবা, কোৱেশ্যন নাম্বাৰৰ লগত লিখিলে গম পাম মই। এই ছেশ্যনবোৰ আমি এনেকে নিব লাগিব, ইম্পৰ্টেণ্ট কোৱেশ্যনবোৰৰ লগতে আজি নিব লাগিব, বিকজ আমাৰ হাতত ইমানো সময় নাই, আমাৰ হাতত প্ৰিপেৰেশ্যন কৰিবলৈ খুব এটা লিমিটেড সময় আছে। আৰু মানে অসম চৰকাৰৰ যোনবোৰ এক্সাম হয়, ছাডেনলি দি দিয়া হয় যে আজি এক্সাম হ'ব, কালি কাইলৈ এক্সাম হ'ব। চ' উই অল হেভ টু বি প্ৰিপেয়াৰ, আমি কি হ'ব লাগিব, আমি প্ৰিপেয়াৰ থাকিব লাগিব। এনেকুৱা নহয় যে বহুত দিন এক্সাম আছে, ফৰ্ম ফিল আপ কৰিলো, বহি দিলো, না না, সেনেকে নচলিব। আপোনালোকে কি কৰিব লাগিব, লগালগ আপোনালোকে ফৰ্ম ফিল আপ কৰি আহিছে, লগালগ বহি যাওক প্ৰিপেৰেশ্যনত, সেইটো হৈছে ছিৰিয়াছনেছ। এটা এক্সামৰ ফৰ্ম ফিল আপ কৰিলে নহবতো, আমি কি কৰিব লাগিব, প্ৰিপেয়াৰ কৰিব লাগিব। চ' 25 ডি বুলিকে কৈছে বহুতে, 25 বুলি এ বুলি কৈছে, এ নহয়, 15 হয়, 15 ইজ দ্য ৰাইট আনচাৰ, 15 নেশ্যনেল হাইৱেজ আৰ ইন আসাম। মুভিং ফৰৱাৰ্ড, হেডকোৱাৰ্টাৰ্ছ অফ নৰ্থ ইষ্টাৰ্ণ ৰেলৱে ইজ এট, অপশ্যন এ আসাম, অপশ্যন বি কলকাতা, অপশ্যন চি গোৰখপুৰ, অপশ্যন ডি দানাপুৰ। ৰাইট আনচাৰটো দিব, ৰাইট আনচাৰটো দিব আপোনালোকে সকলোৱে, ৰাইট আনচাৰ দিব। হেডকোৱাৰ্টাৰ অফ নৰ্থ ইষ্টাৰ্ণ ৰেলৱে ইজ এট আসাম, অপশ্যন বি কলকাতা, অপশ্যন চি গোৰখপুৰ, অপশ্যন ডি দানাপুৰ। আপোনালোকে কমেন্ট কৰি থাকক। কমেন্ট কৰি থাকিব আপোনালোকে, অপশ্যন এ আসাম, অপশ্যন বি কলকাতা, অপশ্যন চি গোৰখপুৰ, অপশ্যন চি দানাপুৰ। বহুতে কমেন্ট কৰিছে এ বুলিকে, মংগলদৈ আসাম বুলিকে কৈছে মংগলদৈ। কমেণ্টছবোৰ অকণমান ফাষ্ট গৈছে যে মই ধৰিব পৰা নাই। চ' ইয়াৰ ৰাইট আনচাৰটো হৈছে অপশ্যন চি, গোৰখপুৰ ইজ দ্য ৰাইট আনচাৰ। আপোনালোক কোনে কোনে গোৰখপুৰ আনচাৰ দিছে সেইটো ৰাইট হৈছে, ঠিক আছে। হেডকোৱাৰ্টাৰ অফ নৰ্থ ইষ্টাৰ্ণ ৰেলৱে ষ্টেচন ইজ এট গোৰখপুৰ। মুভিং ফৰৱাৰ্ড, ৱেন ৱাজ দ্য ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া এ আই এ এ আই ছেট আপ? ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া এ আই আই সৰি আই এ এ আই এইটো কেতিয়া ছেট আপ হৈছিলে? আই এ এ আই, ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া, এইটো কেতিয়া ছেট আপ কৰা হৈছিলে? তো ছেট আপ কৰা হৈছিলে অপশ্যন এ 1960, অপশ্যন বি 1972, অপশ্যন চি 1985, অপশ্যন ডি 1986। আপোনালোকে ইয়াৰ আনচাৰটো দিব, ইয়াৰ আনচাৰটো আপোনালোকে কমেণ্ট কৰি জনাব। আৰু আপোনালোকে মানে কিমান সময় দিছে নিজৰ পঢ়াৰ লগত আই ডোন্ট নো, মই আপোনালোকক এটাই এডভাইচ কৰিম যে অকণমান বেছি সময় পঢ়াটো দিয়ক, নিজৰ প্ৰিপেৰেশ্যনত বেছি সময় দিয়ক। মই প্ৰথমে এটা কোটেশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলো যে আমাৰ যদি এটা ভাল লাইফ লাগে আমি কি কৰিব লাগিব, আমি কষ্ট কৰিব লাগিব। অপশ্যন ইয়াৰ আনচাৰটো হৈছে 1972, ইয়াৰ আনচাৰটো হৈছে 1972। অন 1972 দ্য ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া ৱাজ ছেট আপ, ৱাজ ছেট আপ। অ'কে, অন ফেব্ৰুৱাৰী 1972 আই এ এ আই কেম টু মেনেজ, অপাৰেট এণ্ড ডেভেলপ দ্য ফ'ৰ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টছ
which are at Bombay, Kolkata, Delhi and Madras. এই চাৰিটা এয়াৰপোৰ্টক তেওঁলোকে কি কৰিব আহিছিলে, ডেভেলপ কৰিবলৈ আহিছিলে, অপাৰেট কৰিবলৈ আহিছিলে আৰু মেনেজ কৰিবলৈ আহিছিলে। কোনটো চনত এইটো এষ্টাব্লিছ কৰা হৈছিলে, ছেট আপ কৰা হৈছিলে 1972ত। অকে, মুভিং ফৰৱাৰ্ড, নেকচন্স ৰক গাৰ্ডেন ইজ লোকেটেড ইন, অপশ্যন এ আসাম, অপশ্যন বি মিজোৰাম, অপশ্যন চি কেৰালা, অপশ্যন ডি চণ্ডীগড়। কমেন্ট কৰিব আপোনালোকে, নেকচন্স ৰক গাৰ্ডেন, এইটো এটা ফেমাছ ৰক গাৰ্ডেন হয়, কত আছে এইটো, লোকেটেড ইন ৱেৰ, অপশ্যন এ আসাম, অপশ্যন বি মিজোৰাম, অপশ্যন চি কেৰালা, অপশ্যন ডি চণ্ডীগড়। সো ইয়াৰ ৰাইট আনসাৰ টু 28 ডি বুলিকে ৰাজীৱে কৈছে, ৰাজীৱ ভেৰি ফাষ্ট, ভেৰি নাইচ। ৰূপমে কৈছে ডি বুলিকে, ধূলিকণাই কৈছে ডি বুলিকে, আৰু আৰু কোনে কোনে আনসাৰ দিব আপোনালোকে, সো বহুতে ডি বুলিকে কৈছে, ভৱেশে কৈছে ডি বুলিকে, এইজনক প্ৰথম দেখিছো, এণ্ড চিকে কৈছে, সো ইয়েছ ডি ইজ দ্য ৰাইট আনসাৰ। চণ্ডীগড়ত আছে নেকচন ৰক গাৰ্ডেনটো, কত আছে নেকচন ৰক নেকচন ৰক গাৰ্ডেন ইজ লোকেটেড ইন চণ্ডীগড়। আপোনালোকক মই এটা কথা আগতেও কৈছো আৰু এতিয়াও কৈছো, যেনেকে অসমত অসমত কেইটা নেশ্যনেল পাৰ্কছ আছে, কেইটা জু আছে, কি আছে, হোৱাট এভাৰ, যোনবোৰ ইম্পৰ্টেণ্ট হয় আসাম বুলিকে লিখক এণ্ড লাইনত লিখক, কেৰালা বুলিকে লিখক এণ্ড লাইনত লিখক, নেশ্যনেল পাৰ্ক যোনবোৰ আছে সেনেকে আপোনালোকে মুখস্থ কওক। অকল যে নেশ্যনেল পাৰ্ক মানে আমি ধৰি লওক কাজিৰঙা নেশ্যনেল পাৰ্ক পঢ়িলো, অকল যে সেইটো আহিব সেইটো কথাটো নহয়, বাকী নেশ্যনেল পাৰ্ক বোৰ কি আমি পাহৰি যাম নেকি, সো সেনেকে মুখস্থ কৰিব লাগিব, তেতিয়াহে হব, সেনেকে মনত ৰাখিব লাগিব। এটা শ্বৰ্টকাট উলিওক, এটা যোনটো ৱৰ্ড আছে আপোনালোকৰ মনত থাকে সেই ৱৰ্ডটোৰ লগত এইটো মেটচ কৰক আৰু সেনেকে উলিওক। Okay, moving forward, which of the following countries celebrates 19th August as its national day? 19th August, kunkhon dekhe national day pate? Option A, Pakistan, option B, Bangladesh, option C, Afghanistan, option D, Saudi Arab. ইয়াৰ ৰাইট আনচাৰটো কমেণ্ট কৰক, সোনকালে সোনকালে কমেণ্ট কৰক। যেনেকে আমি আমাৰ নেশ্যনেল ডে পাতো, বেলেগ বেলেগ কাণ্ট্ৰিজেও নিজৰ নিজৰ নেশ্যনেল ডে পাতে, সেই নেশ্যনেল ডে কেতিয়া পতা হয়, 19th আগষ্টত পতা হয়, কোনটো কান্ট্ৰিয়ে পাতে এই নেশ্যনেল ডেটো, ইয়াৰ ৰাইট আনচাৰটো হৈছে অপশ্যন চি, অপশ্যন চি যোনে যোনে কৈছে সেইটো ৰাইট হয়, ঠিক আছে, অপশ্যন চি ইজ দ্য ৰাইট আনচাৰ। আফগানিস্তানে আফগান ভিক্ট্ৰি ডে হিচাপে মানে নেশ্যনেল ডে হিচাপে কেতিয়া পাতে, 19 অগষ্টত পাতে। অকে, সো মুভিং ফৰৱাৰ্ড, লাষ্ট কুৱেশ্যন হয় ছেশ্যনৰ, এইটো লাষ্ট কুৱেশ্যন হয়, আৰু আপোনালোকক মই আকৌ এবাৰ ৰিমাইণ্ড কৰাই দিওঁ, যোনে যোনে মোৰ ছেশ্যনটো আপোনালোকে শ্বেয়াৰ কৰিছিলে, আপোনালোকে এটা এটা স্ক্ৰীনশ্বট ৰাখিব যাতে মই আপোনালোকৰ মাজৰ এজন উইনাৰক চুজ কৰিব পাৰো, প্লাছ তেওঁৰ কাৰণে মোৰ ওচৰত এটা ভাল ছাৰপ্ৰাইজ আছে ৰিলেটেড টু কম্পিটেটিভ ৱৰ্ল্ড, কম্পিটেটিভ এক্সাম, মোৰ ওচৰত আপোনাৰ কাৰণে এটা ভাল ছাৰপ্ৰাইজ আছে। চ' যিমান পাৰে আপোনালোকে লাইভটো শ্বেয়াৰ কৰি থাকক, বিফৰ চৰি আফটাৰ ছেশ্যনো আপোনালোকে শ্বেয়াৰ কৰিব পাৰে, বাছ কিপ দ্য স্ক্ৰীনশ্বট। অ'কে, চ' এই কুৱেশ্যনটো আমি এবাৰ পঢ়ি লওঁ, হোৱাট ৱাজ দ্য নেম অফ মহাৰাণা প্ৰতাপছ হৰ্চ, মহাৰাণা প্ৰতাপৰ হৰ্চটো নাম কি আছিলে, অপশ্যন এ চেতক, অপশ্যন বি লেকা, অপশ্যন চি কণ্ঠকা, অপশ্যন ডি স্বতঃৱাহানা। সো ইয়াৰ ৰাইট আনচাৰটো কমেণ্ট কৰিব, এইটো কুৱেশ্যনটো বাৰে বাৰে অহা দেখা গৈছে, SSC তিনিবাৰ এই কুৱেশ্যনটো অহা দেখা গৈছে, সো ইয়াৰ ৰাইট আনচাৰটো আপোনালোকে কমেণ্ট কৰিব, ইয়াৰ ৰাইট আনচাৰটো আপোনালোকে কমেণ্ট, বহুতে কৈছে এ বুলিকে চেতক, চিকে কৈছে শ্বেয়াৰ কৰিলো মেম, থেংক ইউ, তাৰপিছতে চেতক বুলি চিন্টুৱে কৈছে ভেৰি নাইচ, চিন্টু লাষ্টলৈকে চাই আছা ছেশ্যনটো, ভেৰি নাইচ, লাভ ফ্ৰম বাক্সা মুচ্ছলপুৰ তপন কলিতা, থেংক ইউ চ' মাছ, গিভিং ইউ চ' মাছ পজিটিভিটি। সো ইয়াৰ ৰাইট আনচাৰটো হৈছে এ, চেতক ইজ দ্য ৰাইট আনচাৰ, চেতক ইজ দ্য ৰাইট আনচাৰ, চেতক ইজ ৰিডেন বাই মহাৰাণা প্ৰতাপ এট বেটল অফ হালদিঘাট, হালদিঘাটৰ বেটেলত মহাৰাণা প্ৰতাপে, মহাৰাণা প্ৰতাপে হালদিঘাটৰ বেটেলত চেতকক ৰাইট কৰিছিলে, কেতিয়া কৰিছিলে, অন 18th June 1576ত হালদিঘাটত, যোনটো হালদিঘাটৰ বেটেল হৈছিলে তাত কোনে ৰাইট কৰিছিলে, মহাৰাণা প্ৰতাপে ৰাইট কৰিছিলে এই হৰ্চটোক যাৰ নাম আছিলে চেতক। অকে, সো দিছ ইজ ফৰ টুডে, আজিৰ ছেশ্যনটো আমি ইয়াতে শেষ কৰো, এণ্ড ভাল লাগিছে আপোনালোকৰ লগত ক্লাছ কৰি, আপোনালোকৰ লগত কানেক্ট হৈ। আপোনালোকক মই লাষ্টত এটা কথা ক'ব বিচাৰো যে
প্রিপারেশনটো কিন্তু ভালকে কৰক। এনেকে আমি থুলমূলকে প্রিপারেশন কৰি এক্সামত বহি দিম, নাই নহব। এক্সামিনারে পেপার সেট কৰিছে ইমান কষ্টত, আপোনালোকে সেই কষ্টটো ফল কি কৰি দিব পাৰিব? উইথ গিভিং দেম রাইট আনসার। আর আপোনালোকৰ এটা ভাল ফিউচার আছে আফটার ডেট। আমি সকলোৱে যদি এক্সাম, আমাৰ ইয়াত যোনবোৰ কানেক্ট হৈ আছো, তেওঁ ভিতৰত যদি এজন বা দুজনে, ধৰি লওক আমি 47 জন আছো, 47 জনে আমি জব পাই গলো, কিমান এটা সুখীৰ কথা। আৰু সেই আমাৰ যোনটো ড্ৰিম আছে সেইটো ফুলফিল হব, নহয়নে? আপোনালোকৰ যিকোনো কুৱেৰিজৰ কাৰণে মই আছো। আপোনালোকে মোক পাৰ্চনেলি মেছেজ কৰিব পাৰে মোৰ ইনষ্টাগ্ৰাম একাউণ্টত ঋত্বিকা শৰ্মা, আৰু আপোনালোকে মেইলো কৰিব পাৰে ঋতিকা.শৰ্মা@@247। আৰু আদাৰৱাইজ আপোনালোকে যদি মোক পাৰ্চনেলি ডিএম কৰিব বিচাৰে, RITWYKA ঋত্বিকা শৰ্মা, আপোনালোকে মোক ইনষ্টাগ্ৰামত ফলো কৰিব পাৰে। চ' আজি কাৰণে সিমানে, কাইলৈ আকৌ মই কাৰেণ্ট এফেয়াৰ্ছ লৈ আহিম। চ' গুড নাইট এণ্ড ষ্টে মটিভেটেড।